নমস্কাৰ শ্ৰোতা দৰ্শক বন্ধুসকল, আপোনালোকলৈ সাদৰ সম্ভাষণ জনাই মোৰ চেনেললৈ আদৰণি জনাইছোঁ। আজি আপোনালোকলৈ লৈ অহা কবিতাৰ শিৰোনাম অসমীয়াৰ সংহতি। অসমীয়াৰ সংহতি কবিতাটি পাঠ কৰি দিয়া হৈছে। ধোঁৱাচাঙত শুকাই কৰাল মাৰিলে, ধোঁৱাচাঙত শুকাই কৰাল মাৰিলে, আজু ককাই গঢ়া অসমীয়া জাতিৰ সংহতি। কপালৰ কেঁচা ঘাম নিগৰাই, কপালৰ কেঁচা ঘাম নিগৰাই, তেজক পানী কৰি, হাড়ক মাটি কৰি, কত যুগ লাগিছিল সংহতিৰ বৰঘৰৰ ভেটি গঢ়োতে। সাজোতে সময় লাগে, সাজোতে সময় লাগে, ভাঙোতে কেতেপৰ লাগে, ভাঙোতাৰ ৰাজভোগ, ভাঙোতাৰ ৰাজভোগ, জনতাৰ দুৰ্ভোগ, বিদেশী মুক্ত অসমৰ সপোন সপোন হৈ ৰ'ল, বিদেশী মুক্ত অসমৰ সপোন সপোন হৈ ৰ'ল। শিয়ালৰ ৰাওকে সিংহৰ গৰ্জন বুলি, শিয়ালৰ ৰাওকে সিংহৰ গৰ্জন বুলি লুইত পৰিয়াই ভুল কৰিছিল। বিদেশী খেদাৰ নামত গুপুতে গুপুতে গুঠা ৰাজভোগৰ জালত পৰিছিল অসমৰ মাটিৰ মানুহ। বিদেশী খেদাৰ নামত গুপুতে গুপুতে গুঠা ৰাজভোগৰ জালত পৰিছিল অসমৰ মাটিৰ মানুহ। বিদেশী খেদাৰ নামত দাও দাওকৈ জ্বলিছিল অসম, বিদেশী খেদাৰ নামত দাও দাওকৈ জ্বলিছিল অসম। সংহতিৰ বৰঘৰ পুৰি ছাই হৈছিল, সংহতিৰ বৰঘৰ পুৰি ছাই হৈছিল, শৃগালৰ ৰাউত ৰাতি পুৱাইছিল। বিদেশী মুক্ত অসমৰ দ্ৰষ্টাসকলে, বিদেশী মুক্ত অসমৰ দ্ৰষ্টাসকলে এতিয়া ৰাজভোগৰ আশাত জয় আই অসমৰ ধ্বনিৰে বিদেশীৰ হৈ ওকালতি কৰে। আহ হৈ আহ ওলাই আহ বুলিলে মাউখে উটি অহা লুইত পৰিয়াই, আহ হৈ আহ ওলাই আহ বুলিলে মাউখে উটি অহা লুইত পৰিয়াই, ইয়াতকৈ আৰু কি আশা কৰে। প্ৰিয় শ্ৰোতা দৰ্শক বন্ধুসকল, মোৰ এই কবিতাটি শেষলৈকে চোৱাৰ বাবে আপোনালোকক আন্তৰিক ধন্যবাদ জনাইছোঁ। আগলৈ এনে কবিতা পাই থাকিবলৈ মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু বেল আইকন দবাওক। আজিলৈ বিদায় লৈছোঁ। নমস্কাৰ, ধন্যবাদ।